এইকেইদিন খুবেই ব্যস্ত হৈ পৰিছে গ্ৰামাঞ্চলৰ শিপিনীসকল কিয়নো সন্মুখৰ ৰঙালী বিহু আৰু এতিয়া তাঁতশালত মাকুৰ কীটকীটনী শব্দ শুনিবলৈ পোৱা গৈছে মই উপস্থিত আছোঁ গহপুৰৰ বালিজান বিলতীয়াত পুৰসটিত দেখাব ইয়াৰ তাঁতশালৰ দৃশ্য দৃশ্য আৰু কেইবাগৰাকীও মহিলা একত্ৰিত হৈ এনেদৰে তেওঁলোকে ফুলাম গামোচা বোৱাত ব্যস্ত হৈ আছে কিয়নো ৰঙালী বিহু বুলি ক'লেই বিহুৱান বিশেষভাৱে গুৰুত্ব লাভ কৰে আৰু জ্যেষ্ঠজনক আচলতে বিহুৱান দিয়া হয় বা কনিষ্ঠজনকো হুঁচৰি ৰাতিপুৱা গামোচা এখন দি সন্মান সহকাৰে সকলো ডাঙৰ সৰু সকলোকে সন্মান কৰিম সেইদিনা আমি হুঁচৰি গাম সকলোৱে মিলি বিহুত সকলোকে গামোচা এখন দিব লাগে বুলি জানি আমি ওচৰৰ চুবুৰীয়া সকলো জীয়াৰী বোৱাৰী মিলি একেলগে এই বাৱন্নখন অ আৰু এইসমূহ গামোচা বিহুত নিশ্চয় উপহাৰ হিচাপে দিম আৰু ভাইটিহতক ভণ্টিহঁতক বা জেঠাল বৰ জনাক থকাখন আমিও লৈ পেলাই

উম আপোনালোকলৈ ৰঙালী বিহুৰ শুভেচ্ছা থাকিলে মই এতিয়া বিহু এফাগী গা পোৱা ওলাইছো বিহুতি আহিলে জানৈ কুলি কেতে ইনালে বিনালে দূৰণি পথাৰতে জানৈ টিহিটি টিহিটি পেপাতি বাজিলে গাতে মোৰ তৰণি ঐ গাতে মোৰ তৰণী নাই এয়াই হৈছে ৰঙালী বিহু আহিল বুলি কোৱাৰ লগে লগে গাঁৱৰ মহিলাসকলৰ

লৰা ছোৱালীক বয়সস্থ সকলোকে দিবৰ কাৰণে গামোচা বৈ আছো মহস্ত ব্যস্ত আৰু এইকেইদিন একদম কেইবা চুটিয়ে নাই তাঁতত এইফালে গামোচা তাঁতশালৰ পৰা উলিয়াই আকৌ পিঠা বনাব পিঠা বনাব লাগিব একদম অ বিহু আহিলে আমাৰ গাত টনী নাইকিয়া হৈ যায় ইটো কয় সিটো কয় নিশ্চয় প্ৰতিজন অসমীয়া গাত আচলতে ৰঙালী বিহু আহিল বুলি কোৱাৰ লগে লগে তৰণী নাইকিয়া হয় আৰু এনেদৰে মই গহপুৰ বালিজান বিলতীয়াৰ পৰা কিছু দৃশ্য দেখাবলৈ চেষ্টা কৰিলোঁ কিয়নো প্ৰতিখন তাঁতশালত প্ৰতিখন গাঁৱতে কেৱল বালিজান বিলতীয়া বুলিয়েই নহয় প্ৰতিখন গাঁৱতেই প্ৰতিখন তাঁতশালত এইকেইদিন যিসকল অসমীয়া জীয়ৰী বোৱাৰী আছে তেওঁলোক খুবেই ব্যস্ত হৈ পৰিছে বিহুৱান বৈ উলিয়াত কিয়নো বিহুলৈ বুলি তেওঁলোকে এইসমূহ গামোচা তেওঁলোকে বৈ উলিয়াব আৰু জ্যেষ্ঠজনক দিব কনিষ্ঠজনক বিহু মাৰিবলৈ যাওঁতে এইসমূহ উপহাৰ হিচাপে দিব গতিকে এইকেইদিন এনেদৰে খুবেই ব্যস্ত হৈ পৰিছে গাঁৱৰ শিপিনীসকল